নমস্কাৰ আপোনালোকক স্বাগতম জনাইছোঁ হেল্থ ইজ ৱেল চেনেলটোৰ আন এটা নতুন গুৰুত্বপূৰ্ণ ভিডিঅ'লৈ শাৰীৰিক মিলনৰ পিছত মহিলা এগৰাকী কিমান সময়লৈকে বিচনাত পৰি থাকিব লাগে গৰ্ভধাৰণৰ বাবে শাৰীৰিক মিলনৰ পিছত মহিলাগৰাকী কিমান সময়লৈকে শুই থাকিব লাগে এনেকুৱা কিয় কৰিব লাগে কেতিয়া কৰিব লাগে আৰু ইয়াৰ পৰা কিমান লাভ হয় এই বিষয়ে এই ভিডিঅ'টোত সম্পূৰ্ণভাৱে আলোচনা কৰিম গতিকে ভিডিঅ'টো শেষলৈকে চাই থাকিব চাওক মহিলাৰ ভেজাইনা অৰ্থাৎ প্ৰাইভেট পাৰ্টৰ ঠিক ওপৰত যিটো আমি তলপেট বুলি কওঁ তাত গৰ্ভাশয় থাকে গৰ্ভাশয়ৰ দুয়োটা কাষে দুডাল টিউব থাকে যাক আমি ফেলপিন টিউব বুলি কওঁ এই টিউব দুটাৰ দুই মূৰত এটাকৈ অবেৰী বা ডিম্বাশয় থাকে য'ৰ পৰা এক নিৰ্দিষ্ট সময়ত এক বা ডিম্বানু ৰিলিজ হয় আৰু এই ডিম্বানু পুৰুষৰ শুক্ৰাণুৰ লগত লগ লাগিলে মহিলা এগৰাকী গৰ্ভধাৰণ হয় শাৰীৰিক সম্বন্ধৰ সময়ত পুৰুষৰ লিংগ মহিলাৰ জোনিত সোমাই থাকে এটা সময়ত পুৰুষৰ বীৰ্য মহিলাৰ ভেজাইনাৰ একেবাৰে ভিতৰৰ ভাগত নিৰ্গত হয় পুৰুষৰ বীৰ্য প্ৰায় এইট্টি পাৰ্চেণ্ট মহিলাৰ ভেজাইনাৰ পৰা বাহিৰ হৈ আহে আৰু টুৱেণ্টি পাৰ্চেণ্টহে মহিলাৰ ভেজাইনৰ ভিতৰত জমা হৈ থাকে বা ৰৈ যায় বহুতৰ আকৌ চিন্তা হয় যে এনেকৈ এইট্টি পাৰ্চেণ্ট বীৰ্য বাহিৰ হৈ গ'লে গৰ্ভধাৰণ হ'বনে নহ'ব চাওক পুৰুষৰ গোটেইখিনি বীৰ্য ভেজাইনা ভেজাইনা হৈ মানে গৰ্ভাশয়লৈ সোমাব নোৱাৰে আৰু ইয়াক লৈ কোনো চিন্তা কৰাৰ প্ৰয়োজন নাই যিমানখিনি ভিতৰত থাকি আহে সেইখিনি গৰ্ভধাৰণৰ বাবে যথেষ্ট হয় গতিকে বাহিৰলৈ ওলাই অহাটো একেবাৰে নৰ্মেল কথা এতিয়া কথা হ'ল ভিতৰত থাকি অহা বীৰ্যখিনিৰ কি হয় চাওক মাত্ৰ এটোপাল বীৰ্যতে কোটিৰ হিচাপত শুকৰাণু থাকে গতিকে যিখিনি বীৰ্য ভিতৰত ডিপজিট হয় তাত থকা শুক্ৰাণুবোৰ লাহে লাহে গৰ্ভাশয়ৰ ভিতৰলৈ গতি কৰে ইয়াৰ পিছত ফেলোপিয়ান টিউব হৈ ডিম্বাশয়লৈ গৈ এগ বা ডিম্বানুৰ লগত লগ হয় তেতিয়াই এগৰাকী মহিলাৰ গৰ্ভধাৰণৰ প্ৰস্তুতি চলে এই সম্পূৰ্ণ প্ৰক্ৰিয়াটোৰ বাবে অৰ্থাৎ জোনীৰ পৰা গৰ্ভাশয় হৈ ডিম্বাশয়লৈ যাবলৈ শুক্ৰাণুক সময় লাগে প্ৰায় দহৰ পৰা পোন্ধৰ মিনিট আৰু এইকাৰণে কোৱা হয় যে শাৰীৰিক মিলনৰ পিছত মহিলাগৰাকী প্ৰায় দহৰ পৰা পোন্ধৰ মিনিট ওপৰমুৱাকৈ শুই থাকিব লাগে নহ'লে পুৰুষৰ শুক্ৰাণু সঠিক ঠাইলৈ গতি কৰিব নোৱাৰে আৰু মহিলা এগৰাকীয়ে তেতিয়া কনচিভ বা গৰ্ভধাৰণ কৰিব নোৱাৰা হয় কিন্তু এনেকুৱা কথাও নাই যে মিলনৰ পিছত দহ পোন্ধৰ মিনিট শুই নাথাকিলেই প্ৰেগনেণ্ট হ'ব নোৱাৰিব বহুতে মিলন কৰাৰ পিছতে পেচাব কৰি দিয়ে বহুতে মিলন কৰাৰ পিছতে লগে লগে প্ৰাইভেট পাৰ্ট ধুই ক্লিন কৰি দিয়ে কিন্তু তেওঁলোকেও কনচিভ কৰে কাৰণ ধুই দিয়া বা পেচাব কৰি দিয়াৰ আগতেই কিছুসংখ্যক শুক্ৰাণু গৰ্ভাশয়ৰ ভিতৰলৈ সোমাই গৈ ডিম্বানুৰ লগত লগ লাগেগৈ আৰু কনচিপ হয় আকৌ কিছুমানে মিলনৰ পিছত তৎক্ষণাত থিয় হৈ দিয়ে আৰু বীৰ্যবোৰ ওলাই গুচি যায় কিন্তু এই ক্ষেত্ৰতো মহিলাগৰাকীৰ গৰ্ভধাৰণৰ সম্ভাৱনা থাকে গতিকে গৰ্ভধাৰণৰ বাবে মিলনৰ পিছত দহ পোন্ধৰ মিনিট শুই থাকিব লাগে বা লগালগ পেচাব কৰিব নালাগে ধুই দিব নালাগে থিয় হ'ব নালাগে এনেকুৱা কথা সাধাৰণতে নাই কিন্তু যিসকলে বহুদিন ধৰি ফেমিলি প্লেনিং কৰি আছে কিন্তু গৰ্ভধাৰণ হোৱা নাই যিসকলৰ মাহেকীয়াৰ লগত জড়িত সমস্যা আছে গৰ্ভাশয়ৰ পজিশ্যনটো বেয়া হৈ আছে বা গৰ্ভাশয়ৰ আন কিছুমান সমস্যা আছে বা পুৰুষজনৰো কিবা দুৰ্বলতা আছে তেন্তে তেওঁলোকে মিলনৰ পিছত লগে লগে পেচাব কৰা ধুই দিয়া থিয় হৈ দিয়া আদিবোৰ নকৰিব ইয়াৰ বিপৰীতে দহ পোন্ধৰ মিনিটমান শুই থাকিব পাৰিলে শুই থাকোঁতে ভৰিকেইটা নাইণ্টি ডিগ্ৰী এংগলত উঠাই থ'ব আকৌ বহুতে প্ৰেগনেণ্ট হ'বলৈ মিলন কৰাৰ ক্ষেত্ৰত ছেক্স পজিশ্যনৰ কথা কয় কিছুমানে কয় মিছনেৰী পজিশ্যন বা পুৰুষজনে মহিলাৰ ওপৰত থকা আকৌ কিছুমানে কয় ৱমেন এণ্ড টপ অৰ্থাৎ মহিলাগৰাকী পুৰুষজনৰ ওপৰত থকা আদি পজিশ্যনত মিলন কৰিলে হাণ্ড্ৰেড পাৰ্চেণ্ট প্ৰেগনেণ্ট হ'বই কিন্তু ই সম্পূৰ্ণ ভুল আপুনি লাগিলে যি পজিশ্যনতে মিলন নকৰক এটা কথা মন কৰিব লাগিব যে ডিপ পেডিটেশ্যন হৈছেনে নাই মানে মিলনৰ সময়ত পুৰুষৰ লিংগ মহিলাৰ ভেজাইনাৰ একেবাৰে ভিতৰত থাকিব লাগিব আৰু একেবাৰে ভিতৰতে এজাকুলেট কৰিব লাগিব অৰ্থাৎ বীৰ্যপাত কৰিব লাগিব তেতিয়াহে মহিলাগৰাকীয়ে কনচিভ কৰিব পাৰিব